আজি এই ষ্টেজত আজি মই অপৰচুনিটি লৈছোঁ আজি আমাৰ মাজত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ চিফ মিনিষ্টাৰ বাট মোৰ আটাইতে আৰু এটা আন পৰিচয় আছে দেট হি হেপেন্স টু বি মাই বেটাৰ হাফ আৰু আজি এই সময়ত আজি আজিৰ যিটো লিডাৰশ্বিপ তেখেতৰ প্ৰগ্ৰেছিভ থট তেখেতৰ বিলিভ অন ৱেমেন আজি যিটো বিলিভ কৰি পেলাই মোক আগুৱাই দিছে আৰু লগতে সেইটো নহয় ৰাতি 3 বজাত যেতিয়া এডমিনিষ্ট্ৰেশ্যনৰ ভলি অফ কুৱেশ্যনছ আৰু বহুতখিনি পাঠখিনি পঢ়াব লাগে তাতে মোৰ বহুতখিনি জ্ঞান বা বহুতখিনি মাৰ্গদৰ্শন আজি দেখিবলৈ পাইছোঁ আৰু নিজকে প্ৰত্যেকটা হেৰিত যিহেতু মই কৈছোঁ ডেট সদায় মেণ্টৰ হি ইজ এ ভেৰি ষ্ট্ৰিক্ট মেণ্টৰ আৰু কিবা এটা কথা ক'লে লগে লগে মানে ভালকেতো নহয় ক্ৰিটিচিজম এণ্ড ডেট ইজ হোৱাট মেক্স ইউ লিড টু এ মোৰ ষ্ট্ৰং ইমাৰ্জিং লিডাৰ এণ্ড টুডে থেংক ইউ চ' মাচ ফৰ টেকিং আউট টাইম অনাৰেবল চি এম ডক্টৰ হিমন্ত বিশ্ব শৰ্মা and secondly thank you for being my better half and guiding me to lead an organize to lead a team which has converted into an organization and today making me as a very strong and efficient leader to lead such a team